Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। তেওঁ আজে বাজে কথা কয়, সেইবাবে মই তেওঁক ভাল নাপাওঁ। He talks nonsense, that's why I don't like him. তেওঁ আজে বাজে কথা কয়, সেইবাবে মই তেওঁক ভাল নাপাওঁ। He talks nonsense, that's why I don't like him. আপোনাৰ খাদ্যৰ ওপৰত মাখি পৰিবলৈ নিদিব। Don't let flies sit on your food. আপোনাৰ খাদ্যৰ ওপৰত মাখি পৰিবলৈ নিদিব। Don't let flies sit on your food. তুমি পঢ়া শুনাত একেবাৰে মনোযোগ দিয়া নাই। You are not concentrating on your studies. তুমি পঢ়া শুনাত একেবাৰে মনোযোগ দিয়া নাই। You are not concentrating on your studies. তুমি আজি আহোঁতে বহুত দেৰি কৰিলা। You took too long to come today. তুমি আজি আহোঁতে বহুত দেৰি কৰিলা। You took too long to come today. গ্ৰীষ্মৰ বতৰতকৈ শীতকাল বেছি পছন্দ কৰোঁ। I prefer winter to summer weather. গ্ৰীষ্মৰ বতৰতকৈ শীতকাল বেছি পছন্দ কৰোঁ। I prefer winter to summer weather. পাৰা যদি তেওঁক সকলো কথা কৈ দিবা। If possible, tell him everything. পাৰা যদি তেওঁক সকলো কথা কৈ দিবা। If possible, tell him everything. তাই বিয়া পাতিবলৈ অস্বীকাৰ কৰিছে। She is denying to get married. তাই বিয়া পাতিবলৈ অস্বীকাৰ কৰিছে। She is denying to get married. কাৰোবাক আঘাত দি কোনেও একো লাভ নকৰে। Nobody gains nothing by hurting someone. কাৰোবাক আঘাত দি কোনেও একো লাভ নকৰে। Nobody gains nothing by hurting someone. দিনে ৰাতিয়ে তুমি উন্নতি কৰা, এয়াই মোৰ প্ৰাৰ্থনা। You progress day and night, this is my prayer. দিনে ৰাতিয়ে তুমি উন্নতি কৰা, এয়াই মোৰ প্ৰাৰ্থনা। You progress day and night, this is my prayer. আলহী যোৱাৰ নামেই লোৱা নাই। The guests are not ready to go. আলহী যোৱাৰ নামেই লোৱা নাই। The guests are not ready to go. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।